Fonti? Oh, Fonti. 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 Kado? Ko kado toy? Haba de, mo phale phule aisu. Toy eti iman chinta kothi kibo nalage. Eiya. Duk koribo nalage no mo phale phule aisu. De. Bol, itole bol. Bol ako. Fonti. Mo khuri na halage je tu logo aisu manthu bi akibo disilo. Ko de setai. Ne toy kole thakili. আসিলে তই হা কথা গম পাই গুচি গ'ল। কিয়? আজিতো থাকিব পাৰিলে হয়। কৈছিলোৱে কালি ৰাতিপুৱা আহিম বুলি কৈ গুচি গ'ল। বাৰু তাইক এই কথাবোৰ কৈছিলি নেকি? নাই কোৱা। তাই তোক সোধাও নাই নেকি মই ক'ত গ'লো এই কথাটো? সুধিছিল। তাৰপাছত? তাৰপাছত তাইক মই ক'লো ককাইদেউ তিনিমাহৰ কাৰণে কাম কৰিবলৈ গুৱাহাটীলৈ গৈছে বুলি। ঠিকে আছে তেনেহ'লে। অঁ আৰুতো কোনো গম পোৱা নাই ন? নাই অ' পিছে ককাইদেউ তই পুলিচক কি বুলি কৈছিলি? পুলিচক মই সকলো কথা ক'লোঁ। তাৰপাছত আদালতত মোৰ বিচাৰ হ'ল। বিচাৰত তিনিমাহ মই জেল খাটিলোঁ। তাৰপাছত মুকলি হৈ তোৰ ওচৰলৈ আহিলোঁ। পাৰিও মোৰ কাৰণে তই মিছাতে কষ্ট খালি। যি কৰিছোঁ মোৰ ভণ্টিৰ কাৰণেহে কৰিছোঁ। তই এইবোৰ চিন্তা কৰিব নালাগে। যা কিবা এটা বনাই আনিব, বৰ ভোক লাগিছে। হ'ব দে, তই অলপ ৰেষ্ট ল, মই কিবা এটা বনাই আনিব। আজি মোৰ কম্পিউটাৰ এক্সাম আছে, বহুত টাইম গাড়ী ৰখিলোঁ, একোনো নাই, এক্সামলৈ দেৰি হৈছে। আপুনি যদি বেয়া নাপায় মোক আধা বাটলৈ লিভ দিব পাৰিব নেকি? নিশ্চয়, উঠা। এক্সাম দি আহিলা? দিলোঁ, আজি এক্সাম বহুত ভাল হৈছে আৰু আপুনি মোক সহায় কৰাৰ বাবে থেংক ইউ দেই। ইটছ অ'কে। অঁ তুমি খোজকাঢ়ি আহি আছা যে? বহুত টাইম গাড়ী ৰখিছিলোঁ কিন্তু একোনো নাপালোঁ, সেইকাৰণে খোজকাঢ়িয়ে আহিলোঁ। অঁ তেনেহ'লে উঠা, মই তোমাক থৈ যাব পাৰিম। নালাগে দিয়ক, মই খোজকাঢ়িয়ে যাম, এতিয়া মোৰ দেৰি হোৱা নাই নহয়। একো নহয় দিয়া, মই সিফালে যাম যিহেতু। উঠা, একো নহয় দিয়া, উঠা আকৌ। হয় নেকি, তোক সহায়হে কৰিছে, তাতে ইমান খং কৰিবলগীয়া কি হ'লনো? এইখিনি আৰম্ভণিৰ কথাকে ক'লোঁ। এদিন মই প্ৰেমৰ প্ৰস্তাৱ দিলোঁ, সিও মানি ল'লে। ইমান দিনে লগ ধৰিব চেষ্টা কৰিলোঁ, এদিনো লগ নিদিলে। এদিন লগ কৰিম বুলি সি মোক মাতিলে, তাৰপাছত কি ক'লে শুনচোন। অখিল, তুমি মোক ইমান দিনৰ মূৰত আজি লগ কৰিব মাতিলা, মই বহুত সুখী। ইমান সুখী হ'ব নালাগে দিয়া, তোমাৰ মোৰ মাজৰ প্ৰেম আজি ছিগিবলৈ আহিছোঁ। ধেমালি কৰিছা? ধেমালি কৰা নাই, ৰিয়েলি কৈছোঁ, তুমি মোক পাহৰিছা। তুমি এইবোৰ কি কৈছা? সঁচাই কৈছোঁ। তুমি মোক কিয় এৰিব খুজিছা? কাৰণ মই এজন অপৰাধী। তুমি কি অপৰাধী হ'লা? ইতিমধ্যে মই মানুহ এজন মৃত্যুমুখত পেলাই আহিছোঁ। তুমি এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰা, প্লিজ তুমি মিছা নামাতিবা। তুমি কিয় বুজিবলৈ চেষ্টা কৰা নাই, মই সঁচাকৈ কৈছোঁ। তেনেহ'লে কিহৰ অপৰাধ কৰিলা কোৱা? সেইবোৰ মই তোমাক একো ক'ব নোৱাৰোঁ। মই জানোৱেই তুমি একো ক'ব নোৱাৰা, সেইকাৰণে বিশ্বাসো কৰিব নোৱাৰোঁ। শুনা, তুমি বিশ্বাস কৰিলে কৰিবা, নকৰিলে নাই, মই যি কৈছোঁ সেয়া সঁচা। এতিয়া মই আহিলোঁ, বাই। অখিল, অখিল প্লিজ ৰবাচোন, অখিল। কি দাদাই তোক কেনেকুৱা কৰিছে? আচোন মোৰ লগত আচোন, আনা আচোন।
স্মিতা মই যাও ৰচোন তই যে মোৰ ককাইদেউ বেয়া কথা ক আচলতে কথাটো বেলেগহে মানে মানে ককাইদেউ জেলত যোৱাটো সঁচা কিন্তু কিয় যাব লগা হৈছিল সেই কথাটো শুন ককাইদেউ তই নথকাৰ সুযোগ লৈ সি মোক বদমাচ কৰি গৈছিল মই মোৰ জীৱন বচাবৰ কাৰণে মাৰি দিলোঁ মৰিয়ে থাকিল ভণ্টি তই এফালে ভুল কৰিলি আৰু আনফালে ভালো কৰিলি মই কিন্তু ভালেই পাইছোঁ ইহঁতক এয়াই কৰিব লাগে ককাইদেউ এতিয়া কি হ'ব তই এইবোৰ একো চিন্তা কৰিব নালাগে ইয়াক মই ৰাতি হ'লে ৰাস্তাত পেলাই থৈ খানা লৈ যাম কিন্তু ককাইদেউ এতিয়া কি হ'ব কোনো কিন্তু নাই তই এইবোৰ একো চিন্তা কৰিব নালাগে তোক অপৰাধৰ পৰা বচাবলৈ মই এক কৰিব লাগিব মোৰ পাপৰ বোজা ককাইদেউৰ গা পাতি লৈ মোক উদ্ধাৰ কৰিলে নহ'লে যে মোক সমাজে কি বুলি ক'লে হয় তই ঠিকেই কৈছ মইহে ভুল বুজি আছিলোঁ তেনেহ'লে মই নবৌজনী পালোঁ বুলি ধৰিব পাৰোঁ নে কি ক'ম নবৌজনী